Deep line. Tentane. Good morning, friends. Welcome to Gang Talk. Oops, sorry. Welcome to Thanos special blog from Gang Talk. কি খবৰ ভালেনে সকলোৰে? আজি ব্লগটো বহুত বেছ বহুত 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 বেছি এক্সাইটমেণ্ট এক্সাইটেড ভৰা ব্লগ হ'ব কাৰণ দেখিব লাহে লাহে দেখিব কালি যেনে তেনে আমি আহি পালোঁ গেংটকক গোটেই দিনটো ঘূৰি ঘূৰি আপোনালোকে গম পালে আগৰ ব্লগটোত আৰু আজি গেংটকৰ চাইট চিন হ'ব আপোনালোককো লৈ যাম আপোনালোককো দেখাম আৰু বহুত বেছি ঠাণ্ডা ইয়াত কেনেকৈ আছোঁ ক'ব পৰা নাই হিটাৰ ব্যৱহাৰ কৰিব লগা হৈছে ৰুমতে এইটো হিটাৰ দেখিছেনে হিটাৰ ব্যৱহাৰ নকৰাকৈ ইয়াত থাকিব নোৱাৰি ইমান ঠাণ্ডা আৰু আমাৰ তাৰে ৱেডাৰৰ লগত একেবাৰে মিল নাই গতিকে আৰু মোৰ বহুত বেছি গা বেয়া হৈ গৈছিলে অহাৰ সময়ত কিন্তু আজিৰ পৰা বহুত বেছি ইণ্টাৰেষ্টিং হ'ব এইকেইটা ব্লগ কাৰণ আৰু নতুন নতুন বস্তু দেখি পাব গেংটক এক্সপ্ল'ৰ কৰিম ছিকিম এক্সপ্ল'ৰ কৰিম চাইট চিন এক্সপ্ল'ৰ কৰিম আৰু ছিক্ৰেট প্লেচত লৈ যাম আপোনালোকক চ' লেটছ ষ্টাৰ্ট ইটছ ব্ৰেকফাষ্ট টাইম চ' আমি এতিয়া ব্ৰেকফাষ্ট কৰিম তাৰপিছত আমি গেংটকত চাইট চিনৰ কাৰণে ওলাম আৰু চাইট চিনৰ কাৰণে আমি এখন প্ৰাইভেট গাড়ী বুক কৰিছোঁ গাড়ীখন ইতিমধ্যে আহি হোটেলৰ আগত ৰখি আছে গতিকে জলদি জলদি ব্ৰেকফাষ্ট কৰিম তাৰপিছত বুলক ফ্ৰেণ্ডছ এইখন হৈছে আমাৰ হোটেলৰ ৰেষ্টুৰেণ্ট আৰু ইয়াতে আমাৰ খোৱা লোৱা অলপ চলপ হৈছে আৰু চাইট চিনৰ কাৰণে লোৱা গাড়ীখনৰ ভাড়া হৈছে 1,500 টকা ইয়াত ডিপেণ্ড কৰে কোনোবাই 2,000 লয় আৰু এয়া ব্ৰেকফাষ্ট ঠিকে লাগিছেনে কি কয় অ' বাই দ্য ৱে মেৰি খ্ৰীষ্টমাছ যদিও আপোনালোকে ভিডিঅ'টো পিছত চাই আছে কিন্তু শ্বুটিং খ্ৰীষ্টমাছৰ দিনাই কৰা হৈছে মোৰ পিছফালে এয়া ডিষ্ট্ৰিক্ট ক'ড গেংটক ৰাস্তাত আচলতে এটিএমত সোমাওঁতে এইটো দেখা পালোঁ আমাৰ ফাৰ্ষ্ট ডেষ্টিনেশ্যন আহি পাইছোঁ কি হয় জেগাটোৰ নাম ভালকৈ এতিয়াও নাজানো কাৰণ ড্ৰাইভাৰ দাদাজনে লৈ আহিছে কৈ আছোঁ আপোনালোকক কি হ'ল গাড়ী পাৰ্কিং এইটো এইটো পাৰ্কিং কৰিব নিছে 50 টকাকৈ ইয়াত টিকেট লাগে সোমোৱাৰ কাৰণে আমি টিকেট কাটিলোঁ এতিয়া ভিতৰত যাম বাট ঠাণ্ডা মাই গড এণ্ড চিনাৰী ইয়াত হ'ব লাগিব চাৰিওপিনে কেৱল গ্ৰীণ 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 কিন্তু ভাল লাগিছে ফাইনেলি গেংটক আৰু বনজাকৰি ফলছত ওপৰত উঠি যাম আকৌ নামি যাব লাগিব জংঘলৰ মাজে মাজে গৈ গৈ এইয়া বনজাকৰি ফলছ ৱাটাৰফল ইয়াত যে এইবিলাক টায়াৰৰ নিচিনা বস্তু দেখিছে আগতে মানে ইয়াতে এনেকৈ খোজকাঢ়ি যাব পৰা আছিলে কিন্তু আজিকালি যাব নিদিয়ে বন্ধ কৰি থৈছে এইখন চাওক ইয়াত সোমোৱা নাই আমি দাম বহুত বেছি এবাৰ পৰিৱেশটো চাওক না আৰু উপভোগ কৰক ইমান ধুনীয়া ওপৰৰ পৰা কিমান ধাৰত পানী নামি আহি আছে আৰু সকলোৱে এই দৃশ্য মানে চকু চালে চাই থাকিব মন যায় ভয় চয় নাই দেই মানুহবিলাকৰ কিমান ওচৰত গৈ ফটো উঠি আছে চাওকচোন পানীৰ ওচৰত ঠাণ্ডা ইয়াত মই কি ক'ম আপোনালোকক শব্দ চাওকচোন পানীৰ শব্দ পানীখিনি ইয়াত সেউজীয়াৰ নিচিনা দেখাইছে কিন্তু ওচৰৰ পৰা দেখিবলৈ মানে অৰিজিনেলি দেখিবলৈ নীলা কালাৰৰ নিচিনা পানীৰ পৰা ধোঁৱা ওলাইছে আহিলোঁ সেইটো ঠাইৰ পৰা প্ৰথমে এই গেটখন চাই লওকচোন এই গেটখন তাৰপিছত কৈ আছোঁ গেটখনেৰে সোমালে এনেদৰে তললৈ নামি যাব লাগে এইফালেৰে ছেকেণ্ড ডেষ্টিনেশ্যন এটা মনেষ্ট্ৰী চাব গৈ আছোঁ একচুৱেলি ইয়াৰে এটা ডাঙৰ মনেষ্ট্ৰী আছে আমি সেইটোত নেযাওঁ ইয়াৰ পৰা অলপ দূৰ হয় কিন্তু ওচৰ পাজৰত আশে পাশে গেংটকৰ আৰু বহু মনেষ্ট্ৰী আছে তো তাৰে ভিতৰত এটা আমি চাব গৈ আছোঁ বুদ্ধিষ্ট মোৰ পিছপিনে দেখিছে সেইলোক ইয়াতে থাকে চাগে গম নাপাওঁ গম পাম এতিয়া ভিতৰলৈ যাম আৰু চাগে নহয় চাগে মানে তেওঁলোক ইয়াতে থাকে কথা পাতি গম পালোঁ পিছত এয়া হোষ্টেলৰ নিচিনা তাৰমানে গোটেই বুদ্ধিষ্টবিলাক থাকে আৰু তেওঁলোকে সেই মন্দিৰটো মানে আমাৰ ভাষাত মন্দিৰ তেওঁলোকৰ ভাষাত বেলেগ সেইটোৰ চোৱা চিতা কৰে আৰু তাৰে কাম কাজ কৰে আৰু কিবা কিবি মন্ত্ৰ চন্ত্ৰ পঢ়ি থাকে তেওঁলোকে
আৰু এটা কথা, এই যে ছিকিম গেংটকৰ পিনে যে ৰঙা নীলা এনেকুৱা কাপোৰৰ নিচিনা ফ্লেগবোৰ দেখা পায় যে, সেইবোৰ কি জানেনে? সেইবোৰ বোলে বুদ্ধিষ্টবোৰে মানে কিবা লিখা থাকে মন্ত্ৰ আৰু সেইবিলাক বোলে পঢ়ে, পূজা কৰে আৰু তাৰপিছত বাহিৰত ওলাই দিয়ে। তাৰে মানুহে কৈছে আৰু এনেকৈ যেন ডাৱৰে আৱৰি ধৰিছে, কিন্তু এফালে কুঁৱলি এফালে ৰ'দ, এটা বেলেগ মানে অদ্ভুত এটা বতৰ, অদ্ভুত এটা পৰিৱেশ। এইবাৰ ইয়াৰ পৰা ওপৰৰ পৰা এই ভিউটো চাওক, ভিউ কি ধুনীয়া ভিউ, পুৰা পাহাৰ আৰু এই ঘৰবিলাক চাওকচোন, মানে গেংটকৰ স্পেচিয়েলিটি, সেই একেধৰণৰ ঘৰ থাকে, একে অলপ ওপৰৰ পৰা চালে আপোনালোকে গম পাইছে নিশ্চয়, একে একে টাইপৰ ঘৰবিলাক। ভিউটো ইমান বেছি ধুনীয়া, আপোনালোকক কি ক'ম, মই নেদেখিলে আচলতে বুজিব নোৱাৰি, ইমান বেছি ধুনীয়া ভিউটো। আৰু এইটো কি বুলি কয় মই সঁচাকৈ নাজানো, কিন্তু তেওঁলোকৰ মন্দিৰত মানে বুদ্ধিজৰ তেওঁলোকৰ তাত এইটো থাকে, আপোনালোকেও দেখিছে চাগে আগতে, এইটো থাকে। আৰু এইটো কিবা ঘূৰাব লাগে, এনেদৰে ঘূৰাব লাগে। কি আছে কাঁচা কাঁচা কিয় দিয়া আপনি? লাচা ৱাটাৰফল থাৰ্ড ডেষ্টিনেশ্যন, আৰু ইয়াত বহুত এডভেঞ্চাৰাছ কিবা কিবি হয়, মই কৰিম এতিয়া, অলপমান ভয় লাগি আছে, বাট চাওক কি কৰিব পাৰোঁ। দেখাত খুব ধুনীয়া চিনাৰীটো, যদিও আগৰ ৱাটাৰফলছটোতকৈ অকণমান সৰু হয় এইটো। এইটো ৱাটাৰফলছ পিছপিনে, আৰু মই কৰিব গৈ আছোঁ এতিয়া জিপ লাইন। বহুত ভয় লাগে, ওপৰৰ পৰা ৰছী দি মানে তললৈ গুচি যায়, আৰু মই মানে বাৰ্গেনিং কৰি 80 টকাত ল'লোঁ, কিন্তু এনে 100 টকা হয়। মই মানে বহুত টাইম ধৰি ভয়তে যাব খোজা নাই, আৰু পিছপিনে তাকো লগ ধৰি আছোঁ, সিহঁতে মানে মোক খেলি দিব চাব দেই। বাপৰে, জীৱটো উৰি যাওঁ যেন লাগে হে, কিন্তু তথাপিও কৰাৰ পিছত কিন্তু ভয় লগা নাই, বঢ়িয়া লাগিছে, বঢ়িয়া। তাৰ পৰা আহিছো চাওক হে, ও তাৰ পৰা, ও তাৰ পৰা। এইখিনিতে ইণ্টাৰেষ্টিং কথা আপোনালোকক কওঁ, মানে কমেডি নহয়, এইটো ছিৰিয়াছ কথা। আজি দিনটোত মানে যিমানকেইটা ডেষ্টিনেশ্যন গৈছোঁ, য'ত মানুহে আমাক সুধিছে যে ক'ৰ পৰা আহিছোঁ, অসম বুলি কোৱাৰ লগে লগে এটাই কথা, আবি আসাম মে সব ঠিক হ' গয়া, গুৱাহাটী মে সব ঠিক হ' গয়া, মানে এনেকুৱা নজনা মানুহ নাই, কেৱল যে প্ৰটেষ্টৰ কথা কোনো নজনা মানুহ নাই। এইবাৰ কিবা এখন গাৰ্ডেন, কি গাৰ্ডেন নামটো মই পাহৰিলোঁ, দি দিম ছাইডত। আৰু গাৰ্ডেনখন ছিজন টাইমত এইখন পুৰা ফুলি থাকে, এতিয়া ফুলৰ ছিজনটো নাই, তো ইমান ফুলি থকা নাই, বাট থোৰা এডভেঞ্চাৰাছ টাইপ অলপ, আৰু জংগল টাইপ আছে ভিতৰত, ওপৰত উঠিব পাৰি এনেকুৱা, বাট আমাৰ ফাটি গৈছে, এফালে ঠাণ্ডা এইফালে ইয়াত অক্সিজেন লেভেলটো অকণমান বেলেগ আমাৰ তাতকৈ। ইয়াৰ পৰা এইখন এনেকৈ ওপৰলৈ যাব পাৰি, এইফালে তললৈ যাব পাৰি, এনেকৈ তললৈ যায় মানুহে এইফালে। আচ্ছা মেইন গাৰ্ডেনখন মানে বোলে সেইখন নহয়, লোকেল ফ্লাৱাৰ্ছ আছে ইয়াতে ওপৰত, তো এতিয়া ওপৰলৈ গৈ আছোঁ। ফ্লাওয়ার গার্ডেন।
লোকেল ফ্লাওয়ার ইয়াত সব লোকেল ফ্লাওয়ার সিকিম গ্যাংটকর ফ্লাওয়ারবিল আছে আর বিভিন্ন রকমের রং বিরঙ্গি আর এটা সিজন টাইম নহয় বোলে ফুলা যদি সিজন টাইম হয় আরো বহু ধুনিয়া ধুনিয়া ইয়াত ফুল দেখিলে পাওয়া যায়। যদি আজির ভিডিওটি ভাল লাগে প্লিজ লাইক শেয়ার এন্ড সাবস্ক্রাইব করব নপাহরিব ফ্রেন্ডস প্লিজ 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 বিকজ বহুত বেশি কষ্ট করে ভিডিও কেটা বনাইছো আপনার কারণে অকমান মানে ইমান বেশি ঠান্ডার লগতে ইয়াত ওয়েদারটো ইয়াত অক্সিজেন লেভেলটো বহুত বেলেগ হয় ইয়াত থাকিব ঘুরব আসলতে আমার মূর কারণে মূর অকমান মূর এনেও অল্প টনসিল আছে তারপর অল্প গা বেয়া হয়ে থাকে সর্দি লাগি থাকে ইয়াত মূর মূর কারণে বহুত বেশি প্রবলেম হয়েছে। ইয়াতে এনেকা কুকুর রাস্তায় ঘাটে দেখা পোৱা যায় সবতে আমার তাত যে ঘর রাখো না কুকুর কি কিউট চাক না কি দুনিয়া এ মুঝে ক্যামেরা মত করো তার লুকটো এনেকয়া দিছে না হয় এইটো চিকেন ফ্রাই হয় দে কি টেস্টি আর এয়া মোমো চাক মানে আমার তারে মোমোর লগত গ্যাংটক সিকিমর মোমোর মানে তুলনা নাই কারণ ইয়ারে মোমোটো বহুত বেশি টেস্টি হয় আমার তারেও টেস্টি হয় কিন্তু ইয়ারে তো অল্প বেলেগ বেলেগ টাইপত বনায় গণেশ টক গৈ আছো আর গণেশ টক এইবার চাম ইয়াতে ন স্পেশালিটি কি সকল জায়গাতে উপর উঠিব লাগে ভরির বিষ থাকা মানুষের কারণে শিওর বহুত বেশি প্রবলেম হব সবতে সব স্পটতে উপর উঠিব লাগে গণেশ টক ভিতর ফটো এলাও নাই ভিতর মন্দির আছে গণেশ মন্দির তো মানে বাহিরপা দেখা ট্রাই করছো ঠান্ডা কিন্তু বহুত বেশি পুরা বতা মারি আছে আর এইবিল চাওক ইয়াত মানে সব জায়গাতে এনেকা ভিউ দেখব পাওয়া যায় চারিওফালে কেবল রঙিন রঙিন মানে রঙিন হয়ে থাকে। এইবার হনুমান টক আহিছো হনুমান টক আটাইতক ওখ গ্যাংটকর মন্দির আর এই গোটে মন্দিরটো আসলতে আর্মি ডিফেন্স চোয়া চিতা করে আগরপরা বোলে করে আহিছে এই মন্দিরটো টুরিস্ট আহে ইয়াত ভিজিট করে কিন্তু গ্যাংটকর আটাইতক ওখ ঠাইত আছে এই মন্দিরটো এই মন্দিরটো আছে 7,400 ফিট ওখত আর বহুত খোজকাড়ি যাব লাগে সিঁড়িরে উপরে স্বাগতম আর ইয়ারপরা আসলতে আমি বহুত অলরেডি খোজকাড়িলো কিন্তু ইয়ারপরা আরো খোজকাড়িব লাগিব আগুয়াই গই থাকিব লাগিব গই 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 হনুমান মন্দির আছে মন্দিরটোর পৰা নামি আহিলো ইয়াত ফটোগ্রাফি এলাও নাই কারণে ভিতরত মই দেখাব পৰা নাই কিন্তু ইয়াত পূজারীও আর্মিরে থাকে আর্মির ড্রেস পিন্ধি থাকে সকলো আর্মি আর্মিয়ে হ্যান্ডেল করে ডিফেন্সে হ্যান্ডেল করে সকলো বাট বহুত ক্লিন হয় এরিয়াটো আর ওচৰত আৰু এটা মন্দির আছে। আচ্ছা ইয়াত বহুত ঠাইত মানে ক্যামেরা এলাও নাই সেইকাৰণে আপোনালোকক সকলো দেখাব পৰা নাই কিন্তু যিমান পাৰো চেষ্টা কৰিছো দেখাবলে তো এইটো এপিসোড এতিয়া বিদায় লম কিন্তু নেক্সট এপিসোড বহুত বেছি ইন্টারেস্টিং হব সিকিমৰ কাৰণ বৰফিলা পাহাৰৰ মাজৰ পৰা দেখিব আৰু বৰফ দেখিব চাৰিওপিনে গতিকে মিস নকৰিব আৰু যদি আজি ভিডিওটো ভাল লাগিছে প্লিজ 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 লাইক শেয়ার এণ্ড ছাবস্ক্রাইব কৰিব থেংক ইউ।